হে দোস্ত এটা কথা কক আপোনালোকে যে এটা এলইডি বাল্বে বাৰু কিমানটা কালাৰ উলিয়াব পাৰে কিমান পাৰিব আৰু এটাই নৰ্মেলি বগাই বা ৰঙা বাল্ব কিনিলে ৰঙা এটাই কিন্তু আজি মই এটা এনেকুৱা বাল্ব লৈ আহিছোঁ এলইডি বাল্ব যিটো বাল্বে 1,60,00,000কৈও বেছি কালাৰ আমাক দেখুৱাব পাৰে মানে কালাৰ উলিয়াব পাৰে 1,60,00,000 অলপ বেছি হৈ গ'ল কিন্তু সঁচাকৈ আৰু আচৰিত কথা যে এটা এলইডি বাল্ব কিমান দিনমান যায় আপোনালোকৰ ধৰক 2 বছৰ 3 বছৰ তাৰপিছত বেয়া হৈ যায় আৰু বা ফিউজ যায় কিন্তু এই বাল্বটো মানে কোম্পানীৰ মতে এই বাল্বটো 11 বছৰলৈকে একোই নহয় তেনেকৈ থাকিব 11 বছৰ লং লাইফ আৰু সকলোতকৈ আচৰিত কথা যে এই বাল্ব এটা আপোনালোকে কেনেকৈ অফ অন কৰে এনেকৈ কৰিব আৰু ছুইচ বৰ্ডত যাই ফেলে কিন্তু এই বাল্বটো মোবাইল ফোনেৰে অফ অন কৰিব পাৰিব মোবাইল ফোনেৰে কালাৰ চেঞ্জ কৰিব পাৰিব মোবাইল ফোনেৰে ব্ৰাইটনেছ বঢ়াব পাৰিব কমাব পাৰিব সকলো মানে স্মাৰ্ট লাইট ক'লে হ'লে লাইট অন হৈ যাব মানে গুগল এছিষ্টেণ্টৰ লগতো কাম কৰে এই বাল্বটোৱে এই বাল্বটোত আপোনালোকে কিছুমান টাইম ছেট কৰি থ'ব পাৰে যে ৰাতি 11টা বজাৰ লগে লগে বন্ধ হৈ যাব আচৰিত দেই তো কি তাৰমানে এইটো কি আনিছোঁ তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো সেইটো মাল মানে MIৰ স্মাৰ্ট লাইট চাওক MI LED স্মাৰ্ট বাল্ব আৰু 16 মিলিয়ন প্লাছ কালাৰ অপশ্যন 11 ইয়াৰ লং লাইফ মোবাইল এপ কণ্ট্ৰল 16 মিলিয়ন বাপৰে 1,60,00,000 আৰু গুগল এছিষ্টেণ্টৰ লগতো কাম কৰিব এই বাল্বটোৱে বলক খুলি ভাঙি আনবক্সিং কৰোঁ না কি বলক বম লাইট আনিছোঁ কিন্তু এইটো বম Xiaomiৰ এই স্মাৰ্ট লাইটটো কিনাৰ মোৰ মেইন কাৰণ কি জানেনে চাওক মই মানে ৰাতি 10টামান বজাতে পুৰা লাইট চাইট বন্ধ কৰি আঁঠুৱা চাঠুৱা টানি শুই থাকোঁ কিন্তু মোবাইল টিপি থাকোঁ 11টামান বজালৈকে এতিয়া লাইট বন্ধ কৰি মোবাইল টিপিলে কি হয় চকুত অলপমান এফেক্ট দিয়ে কিন্তু লাইট অন কৰিও কেনেকৈ মানে ৰাতি আৰু লাইট বন্ধ কৰিব উঠিব লাগিব আৰু উল্টা পাল্টা সেইবাবে ভাবিছোঁ যে এটা এনেকুৱা বাল্ব আনো যিটো বাল্ব মোবাইলেৰে অফ কৰি দিব পাৰোঁ মোবাইলেৰে সকলো এইটোৱে সেইটো কিন্তু এই বাল্বটো আপোনালোকে ডাইৰেক্ট হোল্ডাৰত লগাব নোৱাৰে এটা বেলেগ ছিষ্টেম আছে এই ছিষ্টেমটো মই ক'ম কিন্তু ভাল বিল্ড কোৱালিটি মজা একদম দাম এইটোৰ 1300 মান ল'ব অনলাইনত বা আপোনালোকে MI ষ্টৰতো ল'ব পাৰে এতিয়া কেনেকৈ এইটো লগাব কৈ দিছোঁ যে লাইটটো লগাব কেনেকৈ মানে আমাৰ যিবিলাক নৰ্মেল হোল্ডাৰ থাকে ৱালত লগোৱা সেই হোল্ডাৰত এইটো ডাইৰেক্ট খাই নাযায় আপোনালোকে এটা এডাপ্টাৰ কিনিব লাগিব এটা ৰ'ব আছে ইয়াত এটা এডাপ্টাৰ ইয়াত আছে ৱেট এনেকুৱা এটা এডাপ্টাৰ আপোনালোকে কিনিব লাগিব এইটোৰ দাম ধৰক 30 টকা 40 টকা ল'ব এই এডাপ্টাৰটো দেখাব মানে দেখাই দিছোঁ চাওক মানে এই মুখাটো কিনিব লাগিব অলপমান ডাঙৰ হেন ইলেক্ট্ৰিক দোকানত পাই যাব এইটো থ্ৰেড হোল্ডাৰ বুলি কয় এইটো পুনৰ কৈছোঁ থ্ৰেড হোল্ডাৰ তো এইটো এনেকৈ পকাই খুৱাই দিব লাগিব তেতিয়াহে মানে কামটো সমাধান হ'ব এই হৈ গ'ল ধুনীয়াকৈ হৈ গ'ল ছেটআপটো এতিয়া মই আপোনালোকক দেখাই দিম যে কেনেকৈ এইটো মোবাইলেৰে কণ্ট্ৰল কৰিব কেনেকৈ কালাৰৰ যাদু দেখুৱাব এইটোৰ দ্বাৰা কেনেকৈ কিন্তু তাৰ আগতে প্ৰথমতে এইটো লগাই ল'ব অ'কে বৰ্তমান বেলেগ এটা কালাৰ হৈ আছে সকলো দেখা পাম মানে পাব মইতো পামে আপোনালোকে পাব আৰু এইটো মানে নৰ্মেল লাইট আৰু অফ অন কিন্তু এইটো এতিয়া মোবাইলৰ লগত কানেক্টেড কৰিম চাওক কানেক্ট কৰিম মোৰ বিচনাখন অলপমান আপোনালোকে ইগন'ৰ কৰি দিয়ক মানে শুই উঠিয়ে ভিডিঅ' বনাইছোঁ তো বিচনা পাৰিব টাইমে পোৱা নাই হ'ব দিয়ক এতিয়া প্লে ষ্টৰৰ পৰা আপোনালোকে এটা এপ ডাউনলোড কৰিব লাগিব MI হোম বুলি কয় MI হোম ৰ'ব MI হোম এই এপটো মোৰ বাৰু ইনষ্টল কৰাই আছে তো মই অ'পেন কৰি দেখাই দিছোঁ কেনেকৈ অ'কে মই বাৰু অলৰেডি লাইটটো এড কৰি থৈছোঁ মানে লাইটটো এড কৰা অতি সহজ বহুত মানে অতিকৈ সহজ দিয়ক বহুত বেছি সহজ বা এনেকৈ আৰু যি কৰে আপোনালোকে ছিকিউৰিটি কেমেৰাও কৰিব পাৰে এই এপটোৰ লগত বা এই লাইটটো টিপি দিলেও হ'ব বা ডিভাইচ অট'মেটিক ছিলেকশ্যনত গৈ পিনে এনেকৈ অট'মেটিকলি ডিটেক্ট কৰিব যদি লাইটটো অন থাকে আৰু এতিয়া হ'ব যাদু চাওক বৰ্তমান লাইটটো অন হৈ আছে ৰ'ব দিয়ক মই এতিয়া অফ কৰি দিম লাইটটো অ'কে অন অফ লাইটটো অফ হৈ যাব চাওক কলা হৈ গ'ল অন আৰু বিভিন্ন কালাৰ প্ৰডাকশ্যন দেখুৱাব পাৰে কেনেকৈ কৰিব মই দেখাই দিছোঁ এয়া ফ্ল' মানে যেতিয়া ধৰক আপোনাৰ ঘৰত কিবা পাৰ্টি চলি আছে বাৰ্থডে চলি আছে তো অট'মেটিকলি কালাৰবিলাক চেঞ্জ হৈ থাকিব বৰ্তমান মই দিনত কৰি আছোঁ সেইবাবে মানে ইমান ভালদৰে আপোনালোকে এফেক্ট পোৱা নাই লাইটটোৰ কাৰণ
বৰ্তমানটো একদম মস্ত পোহৰ হৈ আছে মোৰ ৰুমটোত কিন্তু ৰাতি হ'লে মজা পাব ইমান কালাৰ আছে চাওক যেনেকুৱা ইচ্ছা তেনেকুৱা কালাৰ আপোনালোকে পাব বা ইয়াত কি কৰিব পাৰে টাইম ছেট কৰি থ'ব পাৰে যে ৰাতি অট'মেটিকলি লাইটটো অফ হৈ যাব ৰাতিপুৱা অট'মেটিকলি অন হৈ যাব মানে এনেকুৱা বা মানে ৰুমৰ হিৰৰ লগতো কৰিব পাৰে ৰুমৰ ব্ৰাইটনেছৰ লগত ৰুমৰ যদি ব্ৰাইটনেছ কম থাকে অট'মেটিকলি ব্ৰাইটনেছ সঁচাকৈ স্মাৰ্ট বহুত বেছি স্মাৰ্ট আৰু কি কালাৰ আছে চাওক যেনে ইচ্ছা তেনে কালাৰ মোক ৰ'ব এটা সৰু প্ৰব্লেম আছে এই লাইটটোৰ লগত প্ৰব্লেমটো কৈ দিছোঁ যে এই লাইটটোৱে কাম কৰে ৱাইফাইৰ লগত কোনো ব্লুটুথৰ লগত কাম নকৰে বা বেলেগ ইণ্টাৰনেট কানেকশ্যন নাই ৱাইফাইৰ দ্বাৰাই তো সেইবাবে আপোনালোকৰ মোবাইলটোত ৱাইফাই কানেক্টিভিটি থাকিব লাগিব যদি বেলেগ এটা এণ্ড্ৰইড ফোন আছে তাৰ পৰা ৱাইফাই ল'ব পাৰে বা ৱাইফাই যদি ৰাউটাৰ আছে তাৰ পৰা ল'ব পাৰে মানে ৱাইফাই ল'ব পাৰে ভাল মানে স্মাৰ্ট আজিকালি দুনিয়াখনেই স্মাৰ্ট তো লাইটটোৱে স্মাৰ্ট আপুনিও স্মাৰ্ট মানে নিজকে কৰি লওক স্মাৰ্ট লাইট